একদম জলদা জলদি আহিলোঁ আহি এতিয়া মেকআপটো কৰিলোঁ মেকআপটো কৰি ৰেডি হৈ মানে মেকআপটো কৰি হৈ গ'ল আৰু ৰেডি হৈছোঁ এতিয়া অকল ড্ৰেছটো কৰিবলৈ আছে আৰু আজি মানে জীৱনৰ এটা এক্সপিৰিয়েন্স মানে ঘটনা এটা ঘটিল মোৰ ৰুমত মই কি কৰোঁ কি নকৰোঁ সেনেকুৱা লাগি গৈছিল আজি এইখিনি সময়ত মানে হেৰি বাহিৰৰ পৰা মোক তলা মাৰি থৈ দিছিল আজি কিহৰ কাৰণে মাৰি দিছিল কৈ আছোঁ অলপ দেৰিকৈ মই ৰেডি হৈ লওঁ ৰুমত যেতিয়া মই আছিলোঁ তলা মৰা আছিলে তেতিয়া মোৰ কি অৱস্থা হৈছিল কি অৱস্থা হৈছিল চবেই মোক আহিছে পিছত উপায় নাপাওঁ মোৰ এনেকুৱা হৈছিল মানে ৰুমৰ পিছ চাইডে বেলকনি এটা আছে ভাবিছোঁ বেলকনিয়েদি মই দুৱাৰখন খুলিছোঁ খুলি বেলকনিয়েদি চাইছোঁ এইফালে যাব পাৰিম নেকি কেনেকুৱা এটা অদ্ভুত চিন্তা আহিছে মানে মূৰত আৰু সেইফালে যাব পাৰিলেও হ'ব তেনেকুৱা নিচিনা হৈ গৈছিল এতিয়া অৱশ্যে হাঁহি উঠিছে সেইখিনি সময়ত কি কৰোঁ কি নকৰোঁ তেনেকুৱা লাগিছিল আমাৰ অৰ্কেষ্ট্ৰাৰ বাজি আছে এতিয়া নাটক আৰম্ভ হ'ব মোৰ চিন আছে গৈ থাকোঁ আজি মোৰ কথাটো কোৱাই হোৱা নাই মই চিনকেইটা কৰি আহি আপোনালোকক কৈ আছোঁ আজি মোৰ কি হৈছিল কি ঘটিছিল ৰুমৰ ভিতৰত সেইটো কৈ আছোঁ আপোনালোকক এতিয়া মোৰ ৰুমৰ কাহিনীটো কৈ দিছোঁ এতিয়া কওঁতে হাঁহি উঠিছে মোৰ কিন্তু সেইখিনি সময়ত মানে মোৰ যি অৱস্থা হৈছিল মই মানে ভাত খালোঁ আমি ভাত খাই উঠি মই ৰেষ্ট লৈ হাতত কৰিবলৈ আহিম আৰু ক'লে যে মই অলপ বাহিৰৰ পৰা আহি আছোঁ মই জাষ্ট আহি আছোঁ এনেকৈ বুলি ক'লে পিছত কোৱাৰ কাৰণে মই ঠিক আছে হ'ব এনেকৈ ক'লোঁ তাৰপিছতে আৰু এইকেইটা মানে বাহিৰৰ ফালৰ পৰা মোক লগ কৰি গুচি আহিলোঁ মানে ভাবিলে আৰু মোক টোপনিৰ পৰা নুঠাওঁ দিগদাৰ নিদিওঁ এনেকৈ বুলি ভাবি মানে বাহিৰৰ ফালৰ পৰা মোক লগ কৰি গুচি আহিলোঁ মই বিন্দাচ ফুৰি গ'লোঁ তাৰপিছত যেতিয়া মই আহিবলৈ হ'ল আহিবলৈ হওঁতে মই যেতিয়া লকটো খুলিব লৈছোঁ তেতিয়া বাহিৰৰ ফালৰ পৰা লওঁ এতিয়া সেইখিনি সময়ত কেনেকুৱা চিটুৱেশ্যন হ'ব পাৰে ভাবি চাওকচোন সেইখিনি নাটক কৰিবলৈ আহিব লাগে চলি পাঁচটা বজাত আমাৰ সময় দিছে বাকী আমাৰ ওচৰতে ছোৱালীখিনি আছে সিহঁতকো মই ফোন কৰিছোঁ আৰু বেলেগ চাবি আছে নেকি কেতিয়াবাতো দুটা এনেকৈ চাবি থাকে ন এনেকৈ চাবি আছে নেকি বুলি কাউণ্টাৰত খবৰ ল'বলৈ যাবলৈ গ'লোঁ তাৰপিছত খবৰ ল'বলৈ গ'ল কিন্তু নাই মোৰো খুব ভয় লাগিছে আৰু ছোৱালীকেইজনীয়ে অলপ ভয় খাইছিল বাৰু কি হ'ব বুলি কিন্তু তাৰ অলপ সময়ৰ পিছতে আহি পালেও আহি পাই খুলি দিলে আৰু খোলাৰ পিছত মই জল্দা জল্দি শ্ব'লৈ আহিছোঁ আহি একদম জল্দা জল্দি মেকআপ কৰি এতিয়া নাটক কৰি আমাৰ নাটক হৈ আছে মোৰ চিনো দুটা কৰিলোঁ সেইখিনি কৰিবলৈ আপোনালোকৰ আগত কওঁ কথাখিনি শ্বেয়াৰ কৰোঁ সেইখিনি আমাৰ চিটুৱেশ্যন মোৰ কেনেকুৱা হৈছিল মই কেনেকুৱা মানে গীতাঞ্জলিক মই ফোন মাৰিছোঁ আৰু গীতাঞ্জলিক ফোন কৰোঁতে মোৰ মানে মাতটো কেনেকুৱা হৈছিল তাৰ মোৰ জোকাই আছে কৈ আছে কেনেকুৱা হৈছিল